নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকে নিশ্চয় গমেই পাই যে অসম পুলিচৰ এক্সিছ ডিপাৰ্টমেণ্ট আৰু লগতে জেল ৱেডাৰ আৰু আছাম ফৰেষ্ট ডিপাৰ্টমেণ্টৰ ফৰেষ্ট গাৰ্ড আৰু AFPFৰ ফাইনেলি ৰিটেন টেষ্টৰ বাবে এডমিট কাৰ্ড আহি গ'ল। ত' বহুতৰে এটা কথা জানিবলৈ ইচ্ছা আছে যে কাট অফ কিমান গ'ল, কিমান নম্বৰৰ পৰা ফিজিকেলৰ কিমান নম্বৰৰ পৰা ৰিটেন টেষ্টত মাতিছে। ত' চবৰে এটা জানিবলৈ ইচ্ছা আছে কিমান কাট অফ গ'ল। ত' আজি এইটোৰ ভিতৰত আপোনালোকক জনাম। ত' যদিহে আপোনালোকে এডমিট কাৰ্ড এতিয়ালৈকে ডাউনলোড কৰা নাই, তেতিয়াহ'লে অসম পুলিচৰ অফিচিয়েল ৱেবছাইটত গৈ আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰক। এডমিট কাৰ্ড ডাউনলোড কৰিবলৈ আপোনালোকৰ যি ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো লাগিব, লগতে আপোনালোকৰ ডেট অফ বাৰ্থ আৰু নামটো মাৰি দিলে আপোনালোকৰ এডমিট কাৰ্ড পাই যাব। ত' অসম পুলিচৰ অফিচিয়েল ৱেবছাইটত গৈ আপোনালোকে ডাউনলোড কৰক এডমিট কাৰ্ডখন। ত' এতিয়া কথা হ'ল যে কাট অফ কিমান গৈছে। ত' অসম পুলিচৰ জেল ৱেডাৰৰ এক্সিছ ডিপাৰ্টমেণ্টত বহুতখিনি কাট অফ গৈছে, হাই কাট অফ গৈছে, 37+ কাট অফ গৈছে, চামথিং গৈছে। ত' আপোনালোকক পাৰ্ফেক্টলি ক'ব নোৱাৰিম যে আমুক কাট অফ গৈছে, কিয়নো ইয়াত কোনো ধৰণৰ অফিচিয়েলভাৱে কাট অফ লিষ্ট মৰা নাই। যিসকলে কোৱালিফাই কৰিছে সেইসকলে ডাইৰেক্ট এডমিট কাৰ্ড আহিছে। আৰু আমি যদি চাওঁ তেতিয়াহ'লে ফৰেষ্ট গাৰ্ড আৰু AFPFৰ ক্ষেত্ৰত, ফৰেষ্ট গাৰ্ডত 31+ গৈছে, 31.30+ গৈছে, 31.30+ গৈছে ফৰেষ্ট গাৰ্ডত। আৰু যদি আমি যদি চাওঁ তেতিয়াহ'লে AFPFটো 31.30+ ওপৰ গৈছে, 31.30+ গৈছে। আপোনালোকক পাৰ্ফেক্টলি ক'ব নোৱাৰিম, কিন্তু আপোনালোকক অনুমানিক কৈ দিছোঁ। আমাৰ ওচৰৰ যিবিলাক মোৰ লগৰবিলাকে যিহেতু আহিছে, কিছুমানো এডমিট কাৰ্ড হেৰি গ'লেও মাৰ্কছৰ ওপৰত ভিত্তি কৰি আপোনালোকক কৈ দিছোঁ কিমান ক'ত কিমান গৈছে। ত' AFPFত প্ৰায় 31.30+ গৈছে। আৰু লগতে গাৰ্ডত যিটো আছে সেই গাৰ্ডতো 31.30+ চামথিং গৈছে। ত' ইমান গৈছে। আৰু লগতে ছোৱালীৰ ক্ষেত্ৰত 26.something গৈছে, 26+ গৈছে। ত' এইটো আছিলে আনুমানিক, আপোনালোকক কৈ দিছোঁ কোনো ধৰণৰ অফিচিয়েলিভাৱে কাট অফ লিষ্ট অহা নাই। ত' আপোনালোকে কিমান পাই চিলেক্ট হৈছে, যদি চিলেক্ট হৈছে আপোনালোকে কমেণ্টত লিখিব কিমান নম্বৰ পাই চিলেক্ট হৈছে, ত' আপোনালোকে কমেণ্টত লিখিব। ত' ইমানেই আছিল, যিমান পাৰে বন্ধুসকলে শ্বেয়াৰ কৰিব, যদি ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইব কৰে।